মোৰ সকলো শেষ হৈ গ'ল জয়শ্রী, সকলো শেষ হৈ গ'ল। ৰিদীপ বোলা হারামীটোক সেইটোক কি এৰি দিবা? সি তোমাৰ লগত যিখিনি অন্যায় কৰিলে তাৰ শাস্তি সি পাবই লাগিব। সি তোমাৰ লগত কৰা ঘটনাবোৰৰ কথা শুনিয়েই মোৰ গা জ্বলি গৈছে। তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।